এইটো আমাৰ লৰাৰ নিউ লুক নিউ চামাৰ লুক বাট আজি তাৰ মনটো অলপ বেয়া কাৰণ আজি ছানডে ছানডে সদায় তাক গা ধোৱা হয় বাট আজি বতৰটো বেয়া কাৰণে আমি তাক গা নুধুৱালোঁ কিন্তু তাৰ সি ভাবিয়ে আছে যে আজি তাক গা ধুৱাম সেইকাৰণে সি আজি মনটো মাৰি আছে এয়া গৰমত এনেকৈয়ে থাকে আৰু লাড্ডু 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 চোৱা আমাৰ ল'ৰাটো এনেই বৰ উৎপতীয়া কিন্তু আজি ছানডে বুলি গা ধুৱাম বুলি তাৰ মনটো তেনেকৈ আছে যাতে আমি তাৰলৈ বেয়া লাগি গাটো তাক নুধুৱাওঁ নহয়নে লাড্ডু লাড্ডু গা ধুবা লাড্ডু গা ধুবা লাড্ডু গা ধুবা গা ধুবা তোমাৰ গুড বয় গা ধুবা নুধুৱা যদি গা ধুৱালে দুখ লাগিব ন ঠাণ্ডা লাগিব ন ন মই গুড বয়টো এইটো আমাৰ গুড বয় কিউট নহয়নে